নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় তিনিগানৈ মই কৈলাশ ডেকাই স্বাগতম জানাইছো। আজি মই এই মুহূৰ্তত উপস্থিত আছো নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিত আৰু বৰক্ষেত্ৰী সমষ্টিৰ কাপলাবাৰী অঞ্চলৰ সাধাৰণ লোকৰ মতামত জনাৰ উদ্দেশ্যে আহি উপস্থিত হৈছো এই অঞ্চলত। আৰু প্ৰথমে আমি কিছু এই অঞ্চলত থকা যি ব্যৱসায়িক প্ৰতিষ্ঠানে হওক বা বিভিন্ন লোকৰ সৈতে কিছু কথা বতৰা পাতিম, তেওঁলোকৰ মনৰ আশা মনৰ বতলা ৰবলৈ আমি চেষ্টা কৰিম। যিহেতু লোকসভা নিৰ্বাচন আহি আছে, কেনেধৰণৰ আশা কৰিছে, কেনে উন্নয়ন হৈছে বৰ্তমান সময়ছোৱাত? ভালে হৈছে। চৰকাৰী সা সুবিধা পাইছেনে? পাইছোঁ। কি কি পাইছে? পাইছোঁ, ঘৰ পাইছোঁ আৰু মানে পাইছোঁ বহুত উন্নত পাইছে, উন্নয়নটো বাকী বহুত পাইছে। এই অঞ্চলটোৰ কেনেধৰণৰ উন্নয়ন কেনেকুৱা হৈছে? উন্নয়ন বুলি ক'লে ধৰক বিগত চৰকাৰ সৰ্বানন্দ চৰকাৰৰ দিনৰ পৰা আজিলৈ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনক লগি উন্নয়ন বুলি ক'লে ৰাজহুৱা উন্নয়নৰ ক্ষেত্ৰত তেনেকুৱা উল্লেখযোগ্য কোনো উন্নয়ন আমি দেখা নাই। হয়, হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত বিশেষকৈ যিখিনি মন্ত্ৰী এম এল এ যিখিনি বিষয় বাবদ থকা যিখিনি মানুহ তেওঁলোকৰ ব্যক্তিগতভাৱে উন্নয়ন হৈছে বুলি আমি গম পাওঁ। কেতিয়াবা উন্নয়ন দেখা পাইছোঁ ভাল ৰাস্তা ভাঙি আকৌ সেই ৰাস্তা পুনৰ নিৰ্মাণ কৰা, কিন্তু যি ৰাস্তা বেয়া সেই বেয়া ৰাস্তাটো আজিলৈ বেয়া হৈয়ে থাকে। এই অঞ্চলৰ উন্নয়ন কেনেকুৱা হৈছে বৰ্তমান? উন্নয়ন খুব এটা উন্নয়ন হোৱা নাই। বৰ্তমান হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দিনত তেখেতে যদিও কৈ আছে উন্নয়ন, কিন্তু আমি কিন্তু উন্নয়ন দেখা পোৱা নাই। এই অঞ্চলটোৰ কি লোক ইয়াত আহ যাহ কিহৰ বাবে নকৰে বুলি ভাবে? ৰাস্তা ঘাটৰ উন্নয়ন হোৱা নাই নেকি? ৰাস্তা ঘাটৰ উন্নয়ন সিমান হোৱা নাই যেনেকুৱা হ'ব লাগিছিল চৰকাৰৰ দিনত, মানে 7% হৈছে, আধা হৈছে। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল নলবাৰীৰ যি কাপলাবাৰী আৰু কাপলাবাৰী অঞ্চলৰ একাংশ সাধাৰণ লোকৰ মতামত। বৰ্তমান উপস্থিত আছোঁ বৰক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত গুৱাগুচি গাঁৱত। এই গাঁওখনৰ নাম কি হয়? এইখনৰ নাম ভুনুগুচি। গুৱাগুচিও লিখে। এই গাঁওখনত আপোনাৰ কিবা সা সুবিধা পাইছে নে চৰকাৰে? বৰ্তমান পোৱা নাই চৰকাৰে একো। বৰ্তমান পানী পাইছোঁ, কিন্তু আজি মেচিন বেয়া, এসপ্তাহ হ'ব লাগে বাচন লৈ পেলাই ৰখি থাকোঁ, পানী নাহে। খেতি পথাৰত বিভিন্নজনে নাই নাই খেতি এইবাৰ একেবাৰে নাই দিয়ক, এইবাৰ পানী খাই চাফা কৰি ফেলিছে। কেতিয়াবা আপোনালোকৰ মিনিষ্টাৰ বা এম এল এ কোনোবা আহিল? কোনো ইয়াত কোনো নাহে, তাৰমানে সেই ভোগকেইটা লাগবাৰ সময়ত তাৰমানে আহে। এতিয়া বৰ্তমান কোনো খা খবৰ নাই, বৰ্তমান কোনো খা খবৰ নাই নাই। চৰকাৰীভাৱে কিবা পাইছিল নে? চৰকাৰী বৰ্তমান এনে একো পোৱা নাই, কিন্তু মই অৰুণোদয়টো পাইছোঁ আৰু এতিয়া ঘৰ চৰ পোৱা এটা আশা আছিল, বৰ্তমান এতিয়া পোৱা নাই, একো পোৱা নাই। নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ। এয়া আছিল আচলতে নলবাৰী জিলাৰ যি বৰক্ষেত্ৰী সমষ্টিৰ একাংশ ভোটাৰ ৰাইজৰ মনৰ কথা। বৰ্তমান উপস্থিত আছোঁ মই নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিৰ মুকালমুৱা অঞ্চলত আৰু মুকালমুৱা অঞ্চলতো চাইকেল নহয় তিৰিঙা অনুষ্ঠানৰ জৰিয়তে বিভিন্ন লোকৰ সৈতে কথা বতৰা পাতিবলৈ চেষ্টা কৰিম। অলপমান নিৰ্বাচন প্ৰাসংগিক কথা সুধোঁ, যিহেতু লোকসভা নিৰ্বাচন আকৌ আহিছে, লোকসভা নিৰ্বাচনক লৈ আপোনালোকৰ এই সমষ্টিটোৰ এগৰাকী ভোটাৰ হিচাপে কি আশা কৰে? এতিয়া পাছত হ'ব আৰু উন্নয়ন হ'ব লাগে। নিশ্চিতভাৱে অন্য লোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। বৰ্তমান সময়ছোৱাত উন্নয়ন কেনেকুৱা হৈছে অঞ্চলটো? বৰ্তমান উন্নয়ন একো হোৱা নাই, একো হোৱা নাই, দেখাত একো দেখা নাই আমি উন্নয়ন। উন্নয়নবিলাক আজিকালি চব অফিচ কাছাৰী, সেইবিলাকতো সীমাবদ্ধ হৈ থাকে। নিউজবিলাকত মানে উন্নয়নৰ পৰ্টেলবিলাকেহে বজায়, কিন্তু উন্নয়ন একো নাই। কিন্তু প্ৰত্যেকবাৰে সিহঁতে প্ৰতিশ্ৰুতি লৈ আহে, কিন্তু প্ৰতিশ্ৰুতি পূৰণ নকৰে, সময়ত একো নহয়। যিগৰাকী বিধায়ক বা সাংসদ আছে আপোনালোকৰ ইয়াত, কেতিয়াবা ইয়ালৈ আহিছেনে আপোনালোকৰ কথা বতৰা পাতিবলৈ? দেখাত অহা নাই। মই ইয়াত থাকোঁ। কিমান বছৰ ব্যৱসায় কৰিলে আপুনি ইয়াত? বহুত বছৰ আছোঁ ইয়াতে, দেখা নাই। যদি আৰ্গি আহি ক'ৰবাত সোমাই সেইটো নাজানো। আগৰ বিধায়কজনে খোজকাঢ়ি ইয়াত ঘূৰিছিল, আহিছিল, খবৰ লৈছিল।